গুজৰাটৰ নতুন চৰকাৰৰ শপত গ্ৰহণ দ্বিতীয়বাৰৰ বাবে মুখ্যমন্ত্ৰী ৰূপত শপত ললে ভূপেন্দ্ৰ পাটিলে মুখ্যমন্ত্ৰী লগতে 20জন কেবিনেটেও লৈছে কেবিনেট মন্ত্ৰী শপত লৈছে গান্ধীনগৰৰ নতুন সচিবালয়ত শপত গ্ৰহণ অনুষ্ঠান অনুষ্ঠিত হৈছে ৰাজ্যপাল আচাৰ্য দেৱব্ৰতে পাঠ কৰায় শপত বাক্য শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত প্ৰধানমন্ত্ৰী মোদী গৃহমন্ত্ৰী অমিত শাহ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা লগতে উপস্থিত বিজেপি শাসিত আন ৰাজ্যৰ মুখ্যমন্ত্ৰীসকল আকৌ দ্বিখণ্ডিত হ'ব নেকি অসম পশ্চিমবংগ পশ্চিমবংগ আৰু অসমৰ এটা অংশক লৈ কমতাপুৰ ৰাজ্য গঠনৰ কুচকাৱাজ কেন্দ্ৰীয় চৰকাৰক কমতাপুৰ লিবাৰেশ্যন অৰ্গেনাইজেশ্যন চমুকৈ কে এলৰ মুৰব্বী জীৱন সিংহই সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰিছে এটা অডিঅ' বাৰ্তা লগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহক ধন্যবাদ জনালে জীৱন সিংহই অডিঅ'ত প্ৰকাশ কৰা মতে 1949 চনৰ গ্ৰেটাৰ কোচৰ মাৰ্গাৰ এগ্ৰিমেণ্টৰ ভিত্তিত কমতাপুৰ ৰাজ্যৰ পুনৰ গঠন কৰা